নমস্কাৰ, মই হাতীগাঁৱৰ এটা ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। চাওক, এইটো আপোনালোকে দেখি আছে, যিটো ৰাস্তাৰ ফালে এইটো আগুৱাই গৈ আছে, সেইটোৱে চাওক, এনেকৈ যাব লাগিব। এইটো জাননী দিয়া আছে, আহি পেলাই দেখা পাব। আৰু ইয়াতে আৰু দোকান কেইটামান আছে, চাওক, এনেকৈ এনেকুৱা পথ গৈ আছে গৈ এনেকৈ পাব। চাওক, আপোনালোকে এনেকৈ আগবাঢ়ক, এনেকৈ আগবাঢ়ি থাকক। এচানলৈ বুলি লিখা আছে, ৰৌৰুৱালৈ বুলি লিখা আছে, 1.2 কিলোমিটাৰ লিখা আছে। ঠিক এনেকৈ গৈ এনেকুৱা পথ পাব। আৰু চাওক, আপোনালোকে প্ৰাকৃতিক দৃশ্য কেনেকৈ সৌন্দৰ্যৰে ভৰপূৰ এচান ডুবিলৈ যোৱাৰ পথ। চাওক, ৰৌৰুৱালৈ গৈ থাকক, এনেকৈ গৈ থাকক, গৈ এয়া আপোনালোকে দেখি আছে, এয়াই ৰৌৰুৱা। এইটো হৈছে আসাম আৰু মেঘালয়ৰ বৰ্ডাৰ সীমাতে লগ লাগি আছে, হাতীগাঁৱৰে। চাওক, কেনেকুৱা মনোমোহা এই প্ৰাকৃতিক দৃশ্য। এয়া ডাঙৰ শিল আছে, এয়া নামনিৰ ফালে। এতিয়া লিখা আছে ৱেলকাম ৰৌৰুৱা।